তোমাৰ বিশ্বাস আছে ন মোৰ ওপৰত, মই কেতিয়াও তোমাৰ বিশ্বাস নাভাঙো। মই জানো যে লং ডিষ্টেঞ্চ ৰিলেশ্যনশ্বিপত কিমান ইনচিকিউৰিটি ফিল হয়, কিমান মন যায় এজনে আনজনক লগ পাবলৈ, আৰু আমিও খুব সোনকালেই লগ পাম। মোৰ হাতত তোমাৰ হাত হ'ব, আমি দুয়ো মিলি মন্দিৰলৈ যাম আৰু তাত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম যে আমি সদায় একেলগে থাকোঁ আৰু সদায় সুখত থাকিব পাৰোঁ।